হেল্ল বন্ধু, সকল সকলে মোৰ GLP ব্লগৰ পৰা আপোনালোকক স্বাগতম জানাইছোঁ। চাওক, মই আজি এটা নতুন এটা ব্লগ বনাবলৈ আৰম্ভ কৰিছোঁ। আজি পানী খেতি, সোণতলী পানী খেতি। ইয়াৰ পৰা আপোনালোকে এই নাও দি ডাইৰেক্ট আপোনাৰ বৰপেটা যাব পাৰে, বৰপেটা হাউলি যিকোনো জেগাত এই ইয়াৰ পৰা নাও দি আপোনালোকে যাব পাৰে। মই আছোঁ নদীৰ পাৰত, কেনেকুৱা ভাল লাগি আছে, বহুত ভাল লাগিছে। এইখিনি ভিডিঅ' আপোনালোকে দেখাবলৈ আহিছোঁ কাৰণ মই আহিছোঁ ফুৰিবলৈ। ইয়াতে ফুৰিবলৈ আহোঁতে ইয়াতে এটা ভিডিঅ' কৰি ল'লোঁ। চ' মই ক'ত আছোঁ সেইটো আপোনালোকক দেখাবলৈ চেষ্টা কৰি আছোঁ। ত' চাওক, ইয়াতে নাৱৰ ওপৰত মই ৰখি আছোঁ। চাওক, এই নাৱৰ ওপৰত আছোঁ। বাচ্চাহঁতে খেলি আছে, সৰু সৰু বাচ্চাবিলাক খেলি আছে। ত' চাওক, মই আহিছোঁ নাৱত। চাওক নদীৰ পাৰেদি কিমান ধুনীয়া বতাহ লাগি আছে, কিমান ভাল লাগি আছে। চাওক, মই আপোনালোকৰ ইয়াৰ নদীৰ পাৰত যোনটো দৃশ্যটো দেখাম আপোনালোকক। ইয়াৰ পৰা আপোনালোকক বৰপেটাত নাও আপোনালোকে যাব পাৰে, বৰপেটাতো যাব পাৰে ইয়াৰ পৰা। চ' মই ইয়াতে আহিছোঁ, অলপ নদীৰ পাৰত আহিছোঁ, অলপ ভাল লাগিব। সেইকাৰণে আহিছোঁ, ফুৰিবলৈ আহিছোঁ। ত' চাওক, মই আপোনালোকক দৃশ্যটো অলপমান দেখাই মই দেখাই আছোঁ নদীৰ পাৰটো কেনেকৈ লাগে। বহুতো বহুত ভাল লাগে, চাওক দেখাই আছোঁ। চাওক, মই দৃশ্যটো দেখাই আছোঁ, কিমান ধুনীয়া লাগে। চাওক, কিমান ভাল লাগিছে ন, বহুতো ভাল লাগিছে। ধুনীয়া বতাহ আহি আছে, কিমান ভাল লাগি আছে। চাওক, মই এই বতাহ খাবলৈ আহিছোঁ আৰু আপোনালোক অলপমান দেখাব চেষ্টা কৰি আছোঁ যে সোণতলীৰ পৰা আপোনালোকে কেনেকৈ যাব, বৰপেটাত কোন ঠাইত যাব, মই সেইটোৱে দেখাব দেখাই আছোঁ আপোনালোকক। যদি ভাল লাগে প্লিজ বন্ধুসকল লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব, আৰু যদি ফেচবুকত চাই আছে প্লিজ ফ'ল' কৰি দিব। আৰু নতুন নতুন ভিডিঅ' অনাৰ কাৰণে চেষ্টা কৰিম আপোনালোকৰ কাৰণে।